হ্যালো ফেনাকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জানাইছো আজিৰ এই ভিডিঅ'টোলৈ। আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ ভিৰি ই ৰিক্সাৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে ভিডিঅ'টো যদি সম্পূৰ্ণকৈ নাচায় তেনেহ'লে কিন্তু আপোনালোকে ইয়াৰ সঠিক তথ্য নাপায় আৰু আপোনালোকে ইয়াৰ বাবে সঠিক ধৰণে এপ্লাই কৰিব নোৱাৰিব। আৰু এই যিটো আঁচনি, এই আঁচনিটো কিন্তু কোনো ধৰণৰ চৰকাৰী আঁচনি নহয়, এই আঁচনি এটা প্ৰাইভেট আঁচনি। আপোনালোকক মই ষ্টেপ বাই ষ্টেপ বুজাই দিম। আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো এবাৰ ভালদৰে চালে, অৰ্থাৎ ভিডিঅ'টো যদি সম্পূৰ্ণকৈ চায়, আপোনালোকে অতি সহজতে বুজি পাব। গতিকে আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্ট টাইম ভালকৈ চাওক, আপোনালোকে ধুনীয়াকৈ বুজি পাব। মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দি আছোঁ। তো ফাৰ্ষ্ট টাইম আপোনালোকে কি কৰিব, মই আপোনালোকৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিছোঁ, আপোনালোকে জাষ্ট সেই লিংকত ক্লিক কৰিব। সেই লিংকত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকে এপ্লাইৰ যিটো ৱেবছাইট, এই ৱেবছাইটত আহি যাব। আপোনালোকৰ বাবে যিটো মই লিংক দি ৰাখিছোঁ, সেই লিংকত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকে এই ৱেবছাইটত আহি যাব। আপোনালোকে যেতিয়াই এই ৱেবছাইটত আহিব, অহাৰ লগে লগে আপোনালোকে এনেকুৱাকৈ দেখিবলৈ পাব যে খুদ কামাও ঘৰ চলাও, আৰু এই আঁচনিটোৰ নামেই হ'ল খুদ কামাও ঘৰ চলাও। আৰু এই আঁচনি কোনে লৈ আহিছে আপোনালোকে দেখিবলৈ পাইছে, সোণ সুদ ডাঙৰীয়াই। অন্য কোনো কিন্তু চৰকাৰী আঁচনি নহয়, সোণসুদ ডাঙৰীয়াই এই আঁচনিটো লৈ আহিছে। বৰ্তমান সময়ত কিন্তু সকলোৰে প্ৰিয় যিজন ৰিয়েল হিৰো, এইজনে এই আঁচনিটো লৈ আহিছে। আৰু আপোনালোকে সকলোৱে জানে যে কৰোণাৰ কালত, লকডাউনৰ সময়ত সোণসুদে কিমান দুখীয়া মানুহক কিমান সহায় কৰিছিল, আপোনালোকক হয়তো মই ক'বলৈ নালাগে, আপোনালোকে নিজেই সকলোখিনি জানে। চ' আপোনালোকে কিন্তু ইয়াতে এপ্লাই কৰি এই সুবিধাটো ল'ব পাৰিব। আৰু এটা কথা মন কৰিব যে জাষ্ট আপুনি ইয়াতে এপ্লাই কৰিলে বুলিয়ে যে আপোনালোকে ই ৰিক্সাটো ফ্ৰীত পাই যাব এনেকুৱাও নহয়। আপোনালোকে এপ্লাই কৰাৰ পিছত সোণসুদ ডাঙৰীয়াৰ যিসমূহ নেকি কৰ্মকৰ্তা আছে, তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব। কণ্টেক্ট কৰাৰ পিছত আপুনি যদি এজন যোগ্য ব্যক্তি হয়, তেনেক্ষেত্ৰত আপোনালোকে লাভ কৰিব। তো মই এতিয়া আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে কেনেকৈ ইয়াৰ বাবে এপ্লাই কৰিব। চ' ভেনেকল, যেতিয়াই আপোনালোকৰ বাবে যিটো লিংক দিছোঁ, এই লিংকত ক্লিক কৰিব, আপোনালোকে দেখিবলৈ পাব এনেকুৱাকৈ আহিছে চেম ষ্টাইল। আপোনালোকে জাষ্ট কি কৰিব, অলপ স্ক্ৰল ডাউন হৈ আহিব। স্ক্ৰল ডাউন হৈ অহাৰ পিছত আপোনালোকে ইজিলি দেখিবলৈ পাব, ইয়াতে চাওক আপোনাৰ নামটো দিব লাগিব, ইয়াতে আপুনি বৰ্তমান কি কৰি আছে এইটো দিব, ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ দিব, ইয়াতে আপুনি আপোনাৰ ইমেইল দিব, আপোনাক কিন্তু দিবই লাগিব। তাৰপিছত ইনকাম চাৰ্টিফিকেট নাম্বাৰ, যদি আপোনাৰ ইনকাম চাৰ্টিফিকেট নাম্বাৰ আছে আপোনালোকে এইটো দিব, যদি নাই তেনেহ'লে আপোনাৰ কোনো ধৰণৰ অসুবিধা নাই, আপুনি নিদিলেও হ'ব। আৰু ইয়াতে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ নাম্বাৰটো আপোনালোকে দি দিব, আৰু ইয়াৰ পৰা আপোনালোকে জাষ্ট কি কৰিব, আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি দিব, আমাৰ যিহেতু অসম, অসমটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে আপুনি কি কৰিব, আপোনাৰ এড্ৰেছটো ধুনীয়াকৈ ফুল লিখি দিব, আৰু ইয়াতে আপোনালোকৰ ফেমিলি মেম্বাৰ কিমান আছে আপোনালোকে সেইটো দি দিব, আপোনাৰ ফেমিলি মেম্বাৰ কিমানজন আছে। তাৰপিছত ইয়াতে ছাৰ, আৰ ইউ হেণ্ডিকেপ, অৰ্থাৎ আপুনি যদি শাৰীৰিকভাৱে অক্ষম হয় বা দিব্যাংগ হয়, তেনেক্ষেত্ৰত আপোনালোকে ইউজ কৰিব পাৰে, অন্যথা আপোনালোকে নকৰি দিব। তাৰপিছত ইয়াতে চাওক এটা মেছেজ, ইউৰ মেছেজ, ইয়াতে আপুনি লিখিব পাৰে যে আপুনি কেনেকুৱা ধৰণৰ ফেমিলিৰ পৰা হয়। আপুনি ইয়াতে লিখিব পাৰে যে মই এজন দুখীয়া মানুহ, হয়তো লকডাউনৰ কাৰণে বা কৰোণাৰ বাবদ মোৰ চলিবলগীয়া ব্যৱস্থা নাই, আপুনি যদি এটা ই ৰিক্সা দিয়ে আপোনালোকৰ ফালৰ পৰা, তেনেক্ষেত্ৰত মই ভালকৈ চলিব পাৰিম মোৰ পৰিয়াললৈ, এনেকুৱা আপোনালোকে এটা মেছেজ লিখিব পাৰে। তাৰপিছত আপোনালোকে জাষ্ট ছাবমিট কৰিব। মই এইখিনি ফিল আপ কৰি আপোনালোকক দেখুৱাই আছোঁ। চ' ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মই ইয়াতে কিন্তু নাম আৰু ইয়াতে কাম কি কৰোঁ হয় সেইটো দিয়া হৈছে, মোবাইল নাম্বাৰ, তাৰপিছত ইমেইল এড্ৰেছ, তাৰপিছত আপোনাৰ এইটো আপুনি দিলেও হ'ব নিদিলেও হ'ব, আপোনাৰ লাইচেঞ্চ নাম্বাৰ আছে যদি দিব পাৰে। তাৰপিছত আপোনালোকে আপোনাৰ এড্ৰেছখিনি ইয়াতে ধুনীয়াকৈ দিব, মই জাষ্ট আপোনালোকে যাতে বুজি পায় তাৰ বাবে ইয়াতে দি দিছোঁ আপোনালোকে। তাৰপিছত পি অ' দিব পাৰে, তাৰপিছত আপোনাৰ পি এছ দিব পাৰে, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো দি দিব এই এড্ৰেছত। এইখিনি দিয়াৰ পিছত আপোনালোকে যদি হেণ্ডিকেপ হয় তেনেহ'লে ইউজ কৰিব, নতা নকৰিব। তাৰপিছত ইয়াতে আপুনি এটা মেছেজ ধুনীয়াকৈ লিখি দিব যাতে তেওঁলোকে চাই বা পঢ়ি ভাল পায়। তাৰপিছত আপোনালোকে জাষ্ট কি কৰিব, তলফালে আহি যাব, তলফালে আহি আপোনালোকে ছাবমিট মেছেজ অপশ্যনত ক্লিক কৰি দিব। ইয়াতে যেতিয়া ক্লিক কৰিব আপোনাৰ ছাবমিট হৈ যাব, ছাবমিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱাকৈ আহি যাব। আপোনালোকে নিশ্চয় ইয়াতে দেখিব গৈছে থেংক ইউ, ইয়াতে চাওক ৰাইট ডেট আহি গৈছে, ইণ্টাৰ অল দ্য ইনফৰমেশ্যন ইন দ্য আল প্ৰভাইড, ইউ উইল বি কণ্টেক্ট শ্বৰ্টলি এবাউট ইউৰ ইনকোৱাৰী। চ' ফ্ৰেণ্ডসকল, আপুনি যেতিয়া ছাবমিট কৰিব, ছাবমিট কৰাৰ পিছত কিন্তু ইয়াতে এটা নটিফিকেশ্যন আহি গৈছে বা মেছেজটোত কি কোৱা হৈছে,
আপুনি যেহেতু সাবমিট কৰিছে, সাবমিট কৰাৰ পিছত তেওঁলোকৰ ফালৰ পৰা, অৰ্থাৎ আপুনি যে সাবমিট কৰিছে, সাবমিট কৰাৰ পিছত তেওঁলোকৰ ফালৰ পৰা, অৰ্থাৎ য'ত আপুনি সাবমিট কৰিছে, সোণসূত্ৰ ৰাঙৰ যিসকল নেকি কৰ্মকৰ্তা আছে, সেইসকলৰ ফালৰ পৰা কি কৰিব, আপোনাক কণ্টেক্ট কৰিব। আপুনি ইয়াত কণ্টেক্ট কৰাৰ পিছত আপোনাৰ লগত কথা বতৰা পাতি তাৰপিছত আপোনাক চিলেক্ট কৰিব তেওঁলোকে যে আপুনি এজন যোগ্য ব্যক্তি হয়নে নহয়। তাৰপিছত আপুনি যদি যোগ্য ব্যক্তি হয় তেনেহ'লে আপোনাক ই ৰিক্সা এটা ফ্ৰীত দি দিব। আৰু ইয়াতে চাওক, আপুনি যে মই ভিডিঅ'টোৰ প্ৰথমতে কৈছোঁ, আপুনি জাষ্ট এপ্লাই কৰিলেই যে আপুনি ই ৰিক্সাখন পাই যাব তেনেকুৱা নহয়। আপুনি যোগ্য হিতাধিকাৰী হ'ব লাগিব, তাৰপিছতে পাব। আৰু এই আঁচনিটো কিন্তু কোনো ধৰণৰ চৰকাৰী আঁচনি নহয়, আপোনালোকে জানে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় আঁচনিটোৰ বিষয়ে অলপ হ'লেও জানিব পাৰিলে। আৰু এই যিটো আঁচনি সোণসূত্ৰ ডাঙৰীয়াই লৈ আহিছে, আপোনালোকে কেনে পালে নিশ্চয় কমেণ্টত জনাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পালে। তো আজিলৈ ইমানেই, বাই বাই।